हेलो एवरीवन, पुनर एबार वेलकम टू दिस स्टडी। ए भिडियोत आमी मुद्रा और बैंक व्यवस्था नामर अध्यायटोर पुरा एच एस सेकेंड इयर विगत बछरबुरत अहा प्रश्न समूह आलोचना करिम। तृतीय अध्यायर एइटो हब पार्ट सिक्स। इयार आगर पार्ट समूह और माइक्रो इकोनॉमिक्स और मैक्रो इकोनॉमिक्सर लगते इंग्राजीर मेन बुक फ्लेमिंगर क्वेश्चन एन्सार समूह और लगते इंग्राजी ग्रामर क्वेश्चन एन्सार समूह जानिबर कारणे कमेंट डेस्क्रिप्शन आई बुटाम और ये भिडिओर शेष थका लिंक समूह चुई दी आपलोर प्रयोजन अनुसरी लिंक समूह गई सी आप जी समूह भिडि लगे जीवर भिडि लगे सभी भिडि आप चाह ल्रेंडस आपलोक अनुरोध जानसो जो एलैक आप स्टाडी चेनेल तो सबसक्राइब करा ना चेनेल आपलोले नतुनक चेनेल तो सबसक्राइब कर बेल आइकन तो प्रेस कर दियक। सो देरी नक लेट्स स्टार्ट द लेसन। पार्टर फार्ष्ट क्वेश्चन अर्थात गोटे क्वेश्चन समूह भर बीस नम्बर क्वेश्चन इतना बीस नम्बर क्वेश्चन तो क्या मुद्रार कल्पना प्रसूद चाहिदा और सूदर हार मजर सम्पर्क केने धरण चमुक वर्णना करा मोस्ट इम्पर्टेन्ट क्वेश्चन है यू गति के क्वेश्चन तो गुरुत्व दिए आपलोके चाबो और एन्सार समूह भलदरे शुनी जाबो। एतिया आमी प्रथमे लिखिब लागिब मुद्रार कल्पना प्रसूद चाहिदा और सूदर मजर सम्पर्क हैछे विपरीतमुखी सम्पर्क। प्रथम सी लाइन तो लिखी लब मुद्रार कल्पना प्रसूद चाहिदा और सूदर हार मजर सम्पर्क विपरीतमुखी सम्पर्क। तार पिछत लिख सूदर हार जिमाने ह्रास पा सिमाने मुद्रार कल्पना प्रसूद चाहिदा बृद्धि हब और सूदर हार जिमाने बृद्धि हब मुद्रार कल्पना प्रसूद चाहिदा सिमाने ह्रास पा यू लिखी लार पिछत लिख অতি নিম্ন সুদৰ হাৰত মুদ্ৰাৰ কল্পনা প্ৰসূত চাহিদা অসীম হয় যাৰ ফলস্বৰূপে তাৰল্য ফাণ্ডৰ সৃষ্টি হয়। গতিকে যিখিনি এতিয়া মই ক'লোঁ সেই কথাখিনি ধুনীয়াকৈ লিখি লওক, কথাখিনি শুনি শুনি ধুনীয়াকৈ লিখি লওক, প্ৰয়োজন হ'লে ভিডিঅ'টো পজ কৰি ল'ব আৰু উত্তৰটো শুদ্ধকৈ লিখি ল'ব। নেক্সট কুৱেশ্যন নম্বৰ 21। 21ত কি কৈছে চেক মুদ্ৰা হয়নে, যদি হয় কিয় বা যদি নহয় কিয়। सो चेक मुद्रा है जो क्वेश्चन करा है चेक मुद्रा नहय डायरेक्ट लिखिले हल चेक मुद्रा नहय आरो क्यो बुली कैसे आमी जुक्ति दिब लागिब तेता जुक्ति जदि दिबले कय तेता लिखिब लागिब चेक होइसे मुद्रार उपरत थका एटा दाबी हे चेकर साधारण ग्रहणजोग्यता आरो लगते सॉरी एतु भालके म कोदिस आकबार चेक मुद्रा नहय प्रथम कथा तो होइसे चेक मुद्रा नहय आरो लिखिब लागिब कारण चेक मुद्रार उपरत थका एटा दाबी हे चेकर कोनो साधारण ग्रहणजोग्यता नाय लगते चेक होइसे एटा अबिहित मुद्रा चेक कोनो बिहित मुद्रा नहय गतिके चेक मुद्रा हब नोवारे। एखिनि सेन्टेन्स लिखि दिले हल म जेखिनि कलु धुनियाके शुनि लै लिखि लब। नेक्स्ट क्वेश्चन होइसे बाईस नम्बर क्वेश्चन शेष पर्याय ऋणदाता हिसाब से भारतीय रिजार्व बैंक भूमिका वर्णना करा और जितिया आमी रिजार्व बैंक कार्यवाली समूह आलोचना करिसिलो तात ए सेंटेंस एटु जितु क्वेश्चन आसिले हे क्वेश्चन आन्सार तो अकन म कइसिलो तात आरो तात धुनियाके आसे अकन माने म धुनियाके कइसु जास्ट क्वेश्चन तात मय आवराय दिसु ए क्वेश्चन तो एनेके आहिबो पारे बुली जेते पहाय गइसिलो तातो एबार ভালকে চাই লব আৰু ইয়াতো মই এবাৰ কৈ দিম। सो ये क्वेश्चन तो एन्सारर कारण मैं किताबर एटा पेज उलिया लैछो ए पेजत कि लिखा आछे इयात आमी एडखर पर एन्सार तो दिब पारिम मन्दावस्थात इ अर्थात इयात आमी लिखिब लागिब रिजर्व बैंक बा भारतीय रिजर्व बैंक बुली लिखिले हब मन्दावस्थात भारतीय रिजर्व बैंके वाणिज्यिक बैंक समूहर ऊरत जमीनदार हिसाबे থাকে আৰু বেংকসমূহৰ ঋণ পৰিশোধৰ ক্ষমতা নিশ্চিত কৰিবলৈ ঋণ প্ৰদান কৰে। এই জামিন ব্যৱস্থাই ব্যক্তিগত আমানতকাৰীক নিশ্চিত কৰে যে মন্দাৱস্থা সময়তো বেংকসমূহে তেওঁলোকৰ মুদ্ৰা উভতাই দিব পাৰে আৰু তাত ভয় বা শংকাৰ কোনো কাৰণ নাই। এনেদৰে বাণিজ্যিক বেংকে সংকট অৱস্থাৰ পৰা পৰিত্ৰাণ পায়। মুদ্ৰা কৰ্তৃপক্ষ বা ৰিজাৰ্ভ বেংকৰ এনে ভূমিকাৰ বাবে ইয়াক শেষ পর্যায়ের ঋণদাতা লেন্ডার অফ দ্য লাস্ট রেসর্ট বলে কোয়া হয়। ইয়ার ধুনিয়াকে ইয়ার এন্সার দিয়া আছে গতি এই এন্সারটা ইয়ারপ্রায় তুলি দিব পারিব।
অৰ্থাৎ আপোনালোকে ইয়াত কথাটো বুজাব পাৰিব লাগিব যে ভাৰতীয় ৰিজাৰ্ভ বেংক হৈছে বাণিজ্যিক বেংকসমূহৰ বা ব্যৱসায়িক বেংকসমূহৰ জামিনদাৰ ত্ৰাণকৰ্তা সেই কথাটো ভালকৈ বুজাব লাগিব আৰু নিজেও বুজি পাব লাগিব বুজাবৰ কাৰণে গতিকে মই অকণমান ডিটেইল কৈ দিছোঁ কথাটো আৰু ইয়াত ত্ৰাণকৰ্তা কেতিয়া হ'ব যেতিয়া মন্দাৱস্থা আহিব অৰ্থাৎ বেংকৰ বেংক ব্যৱস্থাটো যেতিয়া কি হ'ব মন্দাৱস্থাই দেখা দিব মন্দাৱস্থা মানে বেংক ব্যৱস্থাৰ যেতিয়া অৰ্থনৈতিক সংকটৰ সময় আহিব সেইটোকে মন্দাৱস্থা বুলি কোৱা হয় গতিকে সেই অৰ্থনৈতিক সংকটৰ সময়ত কি হ'ব বেংকসমূহৰ পৰা যিসকল গ্ৰাহকে বেংকৰ যিসকল গ্ৰাহক আছে সেই গ্ৰাহকসকলে কি কৰিব তেওঁলোকৰ জমা টকাখিনি উলিয়াই নিবলৈ যত্ন কৰিব আৰু টকাখিনি উলিয়াই নিবলৈ গ্ৰাহকসকলে হেতা ওপৰা কৰিব হেতা ওপৰা কৰাৰ সময়ত তেতিয়া বেংকৰ ওচৰত যিবিলাক ব্যৱসায়িক বেংক আছে বা বাণিজ্যিক বেংক আছে তেওঁলোকৰ ওচৰত টকাৰ অভাৱ ঘটিব নগদ টকাৰ অভাৱ ঘটিব আৰু তেনে সময়তে কি হ'ব তেওঁলোকৰ টকাখিনি ঘূৰাই দিবৰ কাৰণে যিসকল আমানতকাৰী আছে বা যিসকল বেংকৰ গ্ৰাহক আছে তেওঁলোকৰ টকাখিনি ঘূৰাই দিবৰ কাৰণে ৰিজাৰ্ভ বেংকে কি কৰিব সেই বাণিজ্যিক বেংকসমূহক বা ব্যৱসায়িক বেংকসমূহক কি কৰিব ঋণ প্ৰদান কৰিব সেই ঋণ প্ৰদান কৰাৰ কাৰণে তেওঁলোকে কি কৰিব বাণিজ্যিক বেংকসমূহে ৰিজাৰ্ভ বেংকক ৰিজাৰ্ভ বেংকে যেতিয়া বাণিজ্যিক বেংকসমূহক ঋণ প্ৰদান কৰিব তেতিয়া গ্ৰাহকসকল নিশ্চিত হ'ব যে এনে মন্দাৱস্থাৰ সময়তো বাণিজ্যিক বেংকত তেওঁলোকৰ যিখিনি টকা আছে সেই টকাখিনি সুৰক্ষিত হৈ আছে তাত তেওঁলোকে ভয় কৰা বা শংকা কৰাৰ কোনো কাৰণ নাই গতিকে সেই তেনেকৈ যেতিয়া আশ্বস্ত বা গ্ৰাহকসকলক বা যিসকল আমানতকাৰী আছে তেওঁলোকক যেতিয়া আশ্বস্ত দিব পৰা এটা সংগঠন হিচাপে বা এটা অৰ্থনৈতিক এটা মুৰব্বী হিচাপে ৰিজাৰ্ভ বেংকে কাম কৰে গতিকে মুদ্ৰা কৰ্তৃপক্ষ বা আমি ইয়াক কি বুলি ক'ব পাৰোঁ ৰিজাৰ্ভ বেংকক মুদ্ৰা কৰ্তৃপক্ষ বুলি ক'ব পাৰোঁ বা কোনো এখন অৰ্থনীতি বা ভাৰতীয় অৰ্থনীতিৰ ইয়াক মুৰব্বী বুলিও ক'ব পাৰোঁ ঋণ প্ৰদানৰ ক্ষেত্ৰত 23 নম্বৰ কুৱেশ্যনটোত আছে ঘাটি বিত্তায়নৰ ধাৰণাটো বৰ্ণনা কৰা এইটো লং কুৱেশ্যন হিচাপে দিছে ঘাটি বিত্তায়নৰ ধাৰণাটো গতিকে লং কুৱেশ্যন হিচাপে আমি ইয়াক কি লিখিম আৰু কেনেকৈ লিখিম সেই বিষয়ে মই এতিয়া ক'ম চ' ইয়াৰ কাৰণেও আমাৰ কিতাপৰ পেজত ধুনীয়াকৈ দিয়া আছে এতিয়া কিতাপৰ পেজটো মই উলিয়াই লৈছোঁ চ' ইয়াৰ এনচাৰ হিচাপে ইয়াত যিটো দেখুৱাইছোঁ আমি এইডোখৰ পৰা লিখিম চৰকাৰে মাজে সময়ে ঘাটি বাজেটৰ বাবে মুদ্ৰা চপাবলগীয়াত পৰে অৰ্থাৎ চৰকাৰে যেতিয়া ইয়াৰ উপাৰ্জিত কৰ ৰাজহৰ পৰা ইয়াৰ খৰচ পূৰাব নোৱাৰে উদাহৰণস্বৰূপে চৰকাৰী কৰ্মচাৰী দৰমহা প্ৰস্তুতকৰ্তাৰ পৰা প্ৰতিৰক্ষা সঁজুলি ক্ৰয় ইত্যাদি তেতিয়া মুদ্ৰা চপা কৰে অৱশ্যে এইদৰে চৰকাৰৰ মুদ্ৰা চপোৱাৰ কোনো বৈধ ক্ষমতা নাই অৰ্থাৎ এই খৰচসমূহ চৰকাৰে চৰকাৰৰ প্ৰথমে কি হয় যে চৰকাৰে ৰাজহ সংগ্ৰহ কৰিব আৰু সেই ৰাজহৰ দ্বাৰা যদি চৰকাৰী যিবিলাক খৰচ আছে অৰ্থাৎ চৰকাৰী যি ব্যয় আছে সেই ব্যয়সমূহ যদি ৰাজহৰ দ্বাৰা পৰিশোধ নহয় অৰ্থাৎ ৰাজহৰ পৰিমাণ চৰকাৰে যিখিনি কৰ কাটল ইত্যাদি পাইছে সেই ৰাজহখিনি সেইখিনি ৰাজহ বুলি কোৱা হয় গতিকে সেই ৰাজহৰ পৰা চৰকাৰে উপাৰ্জন কৰা চৰকাৰৰ যিটো আয় চৰকাৰী আয় বুলি কোৱা হয় গতিকে সেই চৰকাৰী আয় যিটো আছে ব্যয়ৰ পৰিমাণতকৈ যেতিয়া কম হৈ যায় চৰকাৰী ব্যয়ৰ পৰিমাণতকৈ চৰকাৰী আয় যেতিয়া কম হয় তেতিয়া কি হয় চৰকাৰে মুদ্ৰা চপা কৰাৰ প্ৰয়োজন আহি পৰে কিন্তু চৰকাৰে ডাইৰেক্টলি কি কৰিব নোৱাৰে মুদ্ৰা চপা কৰিব নোৱাৰে নতুন মুদ্ৰা চৰকাৰে চপা কৰিব নোৱাৰে চৰকাৰৰ কোনো বৈধ ক্ষমতা নাই সেয়েহে কি কৰিব সেয়েহে ই ভাৰতীয় ৰিজাৰ্ভ বেংকৰ ওচৰত ট্ৰেজাৰী বিল বা চৰকাৰী ঋণপত্ৰ বিক্ৰী কৰি মুদ্ৰা ধাৰ কৰে আৰু ইয়াৰ ফলস্বৰূপে ভাৰতীয় ৰিজাৰ্ভ বেংকে চৰকাৰলৈ মুদ্ৰা যোগান ধৰে তেতিয়া ভাৰতীয় ৰিজাৰ্ভ বেংকৰ ওচৰত চৰকাৰে কি কৰিব লাগিব ট্ৰেজাৰী বিল বা চৰকাৰী যি ঋণপত্ৰ আছে সেইসমূহ বিক্ৰী কৰিব লাগিব বিক্ৰী কৰি ৰিজাৰ্ভ বেংকৰ পৰা চৰকাৰে কি কৰিব মুদ্ৰা ধাৰ কৰিব আৰু ৰিজাৰ্ভ বেংকে চৰকাৰক মুদ্ৰা ধাৰলৈ কেনেকৈ দিব তেওঁলোকে মুদ্ৰা চপা কৰিব নতুন মুদ্ৰা চপা কৰিব আৰু চৰকাৰক ধাৰলৈ দিব চৰকাৰে তেতিয়া এইখিনি মুদ্ৰাৰে ইয়াৰ খৰচসমূহ পৰিশোধ কৰে এনেদৰে যোগান ধৰা মুদ্ৰা শেষত সৰ্বসাধাৰণৰ হাতত পৰিবহি দৰমহাৰ অথবা প্ৰতিৰক্ষা সামগ্ৰী বিক্ৰী আয় ৰূপত ইত্যাদি ৰূপত সৰ্বসাধাৰণৰ হাতত অৰ্থাৎ জনসাধাৰণৰ হাতত পৰিব আৰু ই মুদ্ৰাৰ যোগানৰ অংশ হ'ব এইদৰে চৰকাৰৰ দ্বাৰা
सरकार द्वारा घाटी बजेटर वित्तर जोान धरक केन्द्रीय बैंक ऋणर जरिए घाटी वित्तायन करा क्या है अर्थात ये कि घाटी वित्तायन अर्थात घाटी वित्तायन मानी कि सरकार द्वारा घाटी बजेटर वित्त जोान धरक केन्द्रीय बैंक ऋणर जरिए घाटी वित्तायन करा क्या है अर्थात सरकार जैसे घाटी बजेट आ बजेट घाटी हम बजेट घाटी मानने कि हम बजेट लुकसान हम अर्थात सरकार जी आय आरकार आय कर काटल कर सरकार जीखी आय लाभ कर आयर परमाण जैसे लेस देन सरकार जी व्यय सरकार जी खरच खरचतक कि कम हो जाए सरकार व्यय तो सरकार व्यय कमाय निदे तेतिया सरकारे सेई व्यय जिखिनि उद्धृत आसे जिखिनि व्यय करिबर कारणे टकार प्रयोजन हब एक्सट्रा टका सेई एक्सट्रा टकाखिनि पाबर कारणे सरकारे कि करिबो ट्रेजारी बिल बा सरकारी ऋण पत्र जिखिनि आसे सेइखिनि रिजर्व बैंक अफ इंडियार ऊसरत बिक्री करिबो तेतिया रिजर्व बैंक अफ इंडियाय सेई ट्रेजारी बिल आरु सरकारी ऋण पत्र समूह निजर हातलै आनि नतुन मुद्रा छपा करिबो आरु सेई मुद्रा समूह कि करिबो सरकारक परिशोध करिबो आरु सरकारे सेई समूह कि करिबो जिखिनि सरकारर व्यय आसिले सेई व्ययत खरच करिबो आरु सेई व्ययर टकाखिनि आको सर्वसाधारण हातत बा जनसाधारण हातत आहि परिबोहि दरमहार ऊपर हक बा विभिन्न वस्तु क्रय करार ऊपर हक जनसाधारणे सेई टकाखिनि लाभ करिबो आरु मुद्रा जोगान एटा बृद्धि पाबो आरु एई व्यवस्थार जुगेदि अर्थात केन्द्रीय बैंकर ऋण सृष्टिर जुगेदि बा केन्द्रीय बैंकर मुद्रा सृष्टिर जुगेदि सरकारर घाटी बजेटर बाबे वित्त जोगान धरा व्यवस्थाटुके घाटी वित्तायन व्यवस्था डेफिसिट फाइनेंसिंग बुली कुआ होय बा घाटी वित्तायन बुली कुआ होय ओदिके एखिनि लिखिले सम्पूर्ण हब जिखिनि एरु आरु क्वेश्चन तो मोस्ट इम्पर्टेन्ट है 2013 क्वेश्चन तो आहिसिले एचएस फाइनल गतिके मोस्ट इम्पर्टेन्ट क्वेश्चन है एरु सो आहिसु नेक्स्ट क्वेश्चन समूहले नेक्स्ट क्वेश्चन ले जोर आगते फ्रेंड्स ये आपको अनुरोध जानसो एडु स्टाडी टेक्निकल नाम चेनेल लिंक तल डेसक्रिप्शन दिया आसे कमेन्ट तो पाई जा गए लिंक ले गई चेनेल सबसक्राइब कर दी एडुकेशन जी एडु स्टाडी टेक्निकल चेनेल आमारे चेनेल एडु स्टाडी एटा शाखा चेनेल जो आम टेक्निकल नलेज सम्पर्क भिडिओ आपलोड करूँ गति के चेनेल तो आपलोके सबसक्राइब कर सहयोग करक तार कारण आपलोक अनुरोध जानालो आहिसु नेक्स्ट क्वेश्चन समूह आहिसु क्वेश्चन नम्बर 24 लै 24 नम्बर क्वेश्चन आमार ए पार्टटुत अर्थात आमी टोटल जिमान क्वेश्चन आलोचना करलु ए अध्याय तार भितर होइसे एतु 24 नम्बर क्वेश्चन आरु ए क्वेश्चन तो आमार जेतु एक्सरसाइज आसे थर्ड चैप्टर अर्थात तृतीय अध्याय तार परा लैछु एतु 4 नम्बर क्वेश्चन एक्सरसाइजत कि आसे 4 नम्बर क्वेश्चन होइसे एतु आपनलोकर अनुरोध क्रमे मय क्वेश्चन तो लैछु 4 नम्बर क्वेश्चन होइसे एतु आरु ए क्वेश्चन तो समाधान करिम आरो एटा इम्पर्टेन्ट क्वेश्चनो हय एतु क्वेश्चन तो कि कैसे मैं पढ़ी दिछो आरो लगते क्वेश्चन तो बुझाई जाम सो क्वेश्चन तो दिया कैसे धरा हल एखन ऋण पत्र अंतर्तीकालीन प्रतिदान नोहुआ कोई दुबोसर अंतत 500 टका उभतै दिबो जदि बसरी सुदर हार 5 शतांश हय तेतिया हले ऋण पत्रखनर दाम किमान हबो अर्थात आमी ऋण पत्रखनर दाम किमान आसिले हेतु उलियाब लागिबो এতিয়া ঋণ পত্রখনৰ দাম উলিয়াবলৈ হলে আমাক কি কি দিয়া আছে আমি সেইকেইটা ল'ব লাগিব ইয়াত আমাৰ যিসমূহ দিয়া আছে আৰু আমি ধুনীয়াকৈ এনচাৰ বুলি লিখি ল'লোঁ এনচাৰ বুলি লিখি লোৱাৰ পিছত আমি প্ৰথম কথাটো ধৰিব লাগিব ঋণ পত্রখনৰ দাম লেট ধৰা হ'ল ঋণ পত্রখনৰ দাম এনেকৈ লিখি লওক ইয়াত ঋণ পত্রখনৰ দাম সমান কি আমি পি বুলি ধৰি ল'লোঁ আৰু কি কি দিয়া আছে গিভেন লিখি ল'ব দিয়া আছে বা গিভেন বুলি এনেকৈ লিখি ল'লে হ'ল বা দিয়া আছে এনেকৈ লিখি লওক তাৰপিছত কি দিয়া আছে সবৃদ্ধিমূল দিয়া আছে ইয়াত যেটো 500 টকা হৈছে দুবছৰৰ অন্তত ঘূৰাই পোৱা যায় আপোনালোকে যদি মিশ্ৰ সূত্ৰৰ অংক কৰিছে তেতিয়া ঠিক একে অংক ইয়াত কৰিব লাগিব একে ধৰণৰ কোৱেশ্চনে হয় এটো গতিকে ইয়াত কি হৈছে দুবছৰৰ অন্তত যিখিনি টকা ঘূৰাই পোৱা হৈছে বা উভতাই দিয়া হৈছে সেইটো হৈছে সবৃদ্ধিমূল গতিকে দিয়া আছে সবৃদ্ধিমূল এ এ সমান কিমান দিয়া আছে সেইটো দিয়া আছে 500 টকা এটো ধুনীয়াকৈ লিখি লওক 500 টকা বুলি তাৰপিছত কি দিছে সুদৰ হাৰ দিছে ইয়াত লিখি লওক সুদৰ হাৰ আৰু সুদৰ হাৰ আৰৰে সূচিত কৰা হয় গতিকে আৰ বুলি লিখিব সুদৰ হাৰ আৰ সমান কিমান দিয়া আছে 5 শতাংশ দিয়া আছে আৰু কি দিয়া আছে সময় দিয়া আছে লিখি লওক সময় বুলি শব্দৰে সময় বুলি লিখি লওক কমা দি তাৰপিছত লিখিব এন এনৰে সূচিত কৰা হয় সময়টো গতিকে এন ইকুৱেল টু কিমান হ'ব দুবছৰ এইটো এইখিনি লিখি লওক দিয়া আছে তাৰপিছত এতিয়া কি লিখিব লাগিব সূত্ৰটো লিখিব লাগিব
সেইখিনি লিখি হোৱাৰ পিছত লিখিব যে আমি জানো যে এডোখৰে লিখি ল'ব আমি জানো যে লিখি লোৱাৰ পিছত a ইকুৱেল টু p ইনটু ওৱান প্লাছ r বাই হাণ্ড্ৰেড হোল টু দি পাৱাৰ n এইটো হৈছে সূত্ৰ আৰু এই সূত্ৰত আমাৰ কি কি দিয়া আছিলে ওপৰত আমি যিখিনি গিভেন বুলি লিখিছিলোঁ সেই মানসমূহ বহাই দিম এৰ মান আমাৰ গিভেন আছিলে কিমান আছিলে 500 টকা সেইটো 500 বহাইলোঁ পি মানটো আমি ধৰি লৈছিলোঁ পি বুলি সেইটো ঋণপত্ৰৰ দাম আছিলে তাৰপিছত কি আছিলে ওৱান প্লাছ আৰ আৰৰ মান কিমান আছে সুদৰ হাৰ আছিলে 5% গতিকে সেইটো 5 লিখিলোঁ আৰু তলত কিমান আছে 100 আছে আৰু এন এনৰ মান মানে সময় কিমান আছিলে 2 বছৰৰ কথা কৈছিলে গতিকে সেই 2 বছৰটো আমি টু ওপৰত ইয়াত এন হিচাপে টু ইয়াত লিখি দিলোঁ এইখিনি লিখাৰ পিছত ইয়াত কেঞ্চেলেশ্যন হৈ আছে 5 কাটিলোঁ 100 5 এগুণ 5 5 20 100 তলত 20 থাকিলে তেতিয়া কি থাকিব আমাৰ এইটো হ'ল 500 তাৰপিছত ইয়াত কি থাকিব পি ইনটু এই ইয়াত থাকিব ওৱান প্লাছ ওপৰত কি থাকিলে ওৱান আছে গতিকে ওৱান তলত কিমান আছে 20 আৰু হোল টু দি পাৱাৰ কিমান আছে ইয়াত 2 আছে এইখিনি থাকিল তেতিয়া এইখিনি আমি যদি সমাধান কৰোঁ তেতিয়া কিমান হ'ব 500 এইটো পি ইনটু এতিয়া 20 আৰু 1 20 এগুণ 20 আৰু লগতে 1 যোগ কৰিলোঁ 21 হ'ল তাৰমানে কি হ'ব পি ইনটু 21/20 হোল স্কোৱাৰ হ'ব এনেকৈ এইটো হ'ল এতিয়া এইখিনি আমি যেতিয়া কি কৰিম 21/20 হোল স্কোৱাৰ এইটো যিটো মান আছিলে পি মান আমাক লাগে গতিকে যিটো মান আমাক লাগে যিটো চলকৰ মান লাগে তাক সদায় বাওঁপক্ষ ৰাখিব লাগিব গতিকে এই গোটেই পাৰ্টটো আমি বাওঁপক্ষলৈ উঠাই আনিম আৰু এই গোটেই পাৰ্টটো আমি কি কৰিম সোঁপক্ষলৈ উঠাই লৈ যাম চ' আমি যদি সেইটো কৰোঁ তেতিয়াহ'লে কি হ'ব আমাৰ কি থাকিব পি ইনটু 21/20 মই অলপ দীঘলীয়াকৈ কৰি দিছোঁ যাতে সকলোৱে বুজি পায় হোল স্কোৱাৰ ইকুৱেল টু কিমান হ'ব 500 এইটো 500 হ'ব তেতিয়া আমি পি মান লাগে যিহেতু আৰু পি মান হ'লে আমি কি কৰিম এতিয়া পি মানটো ইয়াত ৰাখি থ'লোঁ বাওঁপক্ষত সোঁপক্ষত অলৰেডি কিমান আছে সেইটো লিখি ল'লোঁ 500 আছে পূৰণ তাৰপিছত এই যিটো ভগ্নাংশ আছে এই ভগ্নাংশটো এইফালে গ'লে কি হ'ব লুটি খাব অৰ্থাৎ ইয়াৰ প্ৰতিক্ৰম ল'ব লাগিব লুটি খালে কি হ'ব ইয়াৰ যিটো হৰ আছে ইয়াত ল'ব হ'ব 20 আৰু যিটো ইয়াৰ ল'ব হৈ আছিলে ইয়াত সৰহ হ'ব 21 আৰু ইয়াত কি হৈছে দুইটাৰে স্কুৱাৰ হৈ আছে গতিকে সেই স্কুৱাৰসমূহ মই ডাইৰেক্টলি লিখি দিব বিচাৰিছোঁ 20ৰ স্কুৱাৰ কিমান হ'ব 400 গতিকে ডাইৰেক্ট 400 হ'ব এইটো অৰ্থাৎ মই যদি ইয়াত লিখিলোহেঁতেন এইটো লাইনত মই লিখি ল'ব পাৰিলোহেঁতেন যে 21ৰ বৰ্গ ইয়াত স্কুৱাৰ লিখা আছে গতিকে 21ৰ বৰ্গ মানে কি 21 পূৰণ 21 দুবাৰ পূৰণ কৰিব লাগিব তেতিয়া কিমান পাম 441 গতিকে ইয়াত 441 মই লিখিব পাৰিলোহেঁতেন ওপৰত ল'ব হিচাপে আৰু সৰহ হিচাপে তলত কিমান থাকিব 20ৰ বৰ্গ অৰ্থাৎ 20 পূৰণ 20 400 গতিকে সেই 400টো লুটি খাই ওপৰলৈ গুচি যাব সেইডোখৰতে এইটো নাই বুলি ধৰি ল'ব তেতিয়া তলত কি আছে 441 আৰু এইখিনি যদি পূৰণ কৰোঁ ওপৰৰখিনি পূৰণ কৰিলে 4 আৰু 5 পূৰণ 4 5 গুণ কিমান হ'ল 4 5 গুণ 20 হ'ল আৰু ইয়াৰ 2টা 0 ল'লোঁ সেই 2টা হ'ল 2টা 0 আৰু ইয়াৰ 2টা 0 গতিকে মুঠতে কেইটা 0 হ'ল ইয়াত 5টা 0 হ'ল আৰু তলত কি থাকিব 441 এইখিনি থাকিল এতিয়া এইখিনি ইয়াৰ কিমান আছে 200,000 হ'ল ওপৰত 2 আৰু 5টা 0 গতিকে 200,000 হৈছে সেই 200,000 441ৰে হৰণ কৰিব লাগিব আৰু হৰণ কৰিলে এই মানটো আপোনালোকে কিমান পাব হৰণ নিজে কৰি ল'ব 453.51 টকা এইটো হ'ব পি মানটো তেতিয়া তলত লিখি দিব এতেকে পি ইকুৱেল টু তলত লিখিব এতেকে পি ইকুৱেল টু 453.51 টকা তলত লিখিব এতেকে ঋণপত্ৰখনৰ দাম হ'ব ইয়াত ঋণ এতেকে ঋণপত্ৰখনৰ দাম হ'ব 453.51 টকা ধুনীয়াকৈ বুজাই লিখিব তেতিয়া যিমান নম্বৰ আছে সম্পূৰ্ণ নম্বৰ পাই যাব আৰু আশা ৰাখিছোঁ এনেকুৱা কুৱেশ্যন যদি ছেম কুৱেশ্যন আহিছে কিন্তু কুৱেশ্যনৰ এই অংকসমূহ যদি চেঞ্জ কৰি দিয়ে তেতিয়া আপোনালোকে কুৱেশ্যনটো কৰিব পাৰিব কেলকুলেশ্যনটো ভাল হ'ব লাগিব কেলকুলেশ্যন অলপ কৰিব পাৰিব লাগিব যিহেতু ইকনমিক ছাবজেক্ট হয় মেথমেটিক্সৰ লগত ইয়াৰ ৰিলেশ্যন যথেষ্ট আছে গতিকে আশা কৰিছোঁ সকলোৱে এইটো কৰিব পাৰিব আহিছোঁ নেক্সট কুৱেশ্যনলৈ চ' নেক্সট কুৱেশ্যন যিটো আছিলে সেইটো আমি পাৰ্ট ওৱানতে ধুনীয়াকৈ আলোচনা কৰি থৈছোঁ আপোনালোকে তাতো চাই ল'ব পাৰিব পাৰ্ট ওৱানটো এই অধ্যায়ৰ পাৰ্ট ওৱান যিটো আছে লিংক ডেছক্ৰিপশ্যনত আছেই সেইটোৰ পৰা চাব পাৰিব আৰু ইয়াতো মই কৈ দিছোঁ মুদ্ৰাৰ প্ৰধান কাৰ্যাৱলী কি কি কুৱেশ্যনটো হৈছে এইটো মুদ্ৰাৰ প্ৰধান কাৰ্যাৱলীসমূহ আমি চাব লাগিব আৰু মুদ্ৰাই কেনেকৈ বিনিময় প্ৰথাৰ অসুবিধাবোৰ আঁতৰ কৰে মই কুৱেশ্যনটো এইটো কাৰণে লৈছোঁ যে কুৱেশ্যনটো 2018ত আহিছে আৰু তাৰ আগতো আহিছে কুৱেশ্যনটো তাৰ আগত 2016ত আহিছিলে 2016ত কুৱেশ্যনটো আহিছিলে গতিকে
এতিয়া 2021তো ইয়াৰ সম্ভাৱনা যথেষ্ট আছে, গতিকে ভালকৈ মনত ৰাখিব লাগিব। কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। পাৰ্ট ওৱানত ইয়াৰ এনচাৰ মই ধুনীয়াকৈ দি থৈছোঁ, এতিয়া হ'লেও থুলমূলকৈ কথাখিনি কৈ দিছোঁ, আপোনালোকে নোট বনাই যাব। চ' আহক এনচাৰসমূহ আমি চাওঁ। চ' আপোনালোকে স্ক্ৰীণত যেনেকৈ দেখি আছে তেনেকৈ আপোনালোকে ইয়াৰ এনচাৰ দিব পাৰিব। মুদ্ৰাই প্ৰধানকৈ চাৰিটা কাৰ্য সম্পাদন কৰে। এই চাৰিটা কাৰ্য ইংৰাজীত এইদৰে উল্লেখ কৰা হৈছে, মানি ইজ এ মেটাৰ অফ ফাংচনছ ফৰ এ মিডিয়াম, এ মিজাৰ, এ ষ্টেণ্ডাৰ্ড এণ্ড এ ষ্ট'ৰ। যদি এই চাৰিটা ৱৰ্ড আপোনালোকে ইংলিছত মনত ৰাখিব পাৰে তেতিয়াহ'লে গোটেই যিটো কুৱেশ্যনৰ এনচাৰ গোটেই এনচাৰটোৱে মনত থাকি যাব। মিডিয়াম মানে হৈছে কি? মাধ্যম। মিজাৰ মানে হৈছে এটা জোখ, আৰু ষ্টেণ্ডাৰ্ড মানে এটা আদৰ্শ, আৰু লগতে ষ্ট'ৰ মানে এটা ভঁৰাল। গতিকে এতিয়া কি হয় সেইসমূহ আমি ভালকৈ ইয়াত চাম। এতিয়া প্ৰথম কথাটো হৈছে, ইয়াৰ মুদ্ৰা হৈছে বিনিময়ৰ মাধ্যম। ইয়াত কৈছে এইটো আণ্ডাৰলাইন ধুনীয়াকৈ কৰি ল'ব, এনেকৈ লিখি লৈ আণ্ডাৰলাইন কৰি লোৱাৰ পিছত ইয়াৰ পৰা ষ্টাৰ্ট কৰিব। বিনিময় প্ৰথাত সামগ্ৰীৰ বিপৰীতে সামগ্ৰী প্ৰত্যক্ষ বিনিময় হৈছিলে। মুদ্ৰা ব্যৱস্থাত সামগ্ৰীৰ পৰিৱৰ্তে সামগ্ৰী পৰোক্ষ বিনিময় হয়। চাউল উৎপাদন কৰা ব্যক্তিগৰাকীয়ে বজাৰত চাউল বিক্ৰী কৰি মুদ্ৰা অৰ্জন কৰে, আৰু সেই মুদ্ৰাৰ সহায়ত তেওঁ কুঁহিয়াৰ ক্ৰয় কৰিব। বিনিময় প্ৰথাৰ এটা লেনদেন মুদ্ৰা ব্যৱস্থাই দুটা লেনদেনলৈ পৰিৱৰ্তিত হ'ল। মুদ্ৰা হৈ পৰিল বিনিময়ৰ মাধ্যম। যি মুদ্ৰাই বিনিময়ৰ মাধ্যম হিচাপে কাৰ্য সম্পাদন কৰিব নোৱাৰে সি মুদ্ৰা হ'ব নোৱাৰে। তেতিয়া আমি প্ৰথমে ক'ব লাগিব যে মুদ্ৰাক আমি কি বুলি কওঁ। বিনিময়ৰ মাধ্যম হিচাপে মুদ্ৰাই কাৰ্য কৰে। গোটেইখিনি লিখাৰ কোনো প্ৰয়োজন নাই, ইয়াত লিখিব লাগিব মুদ্ৰাই বিনিময়ৰ মাধ্যম হিচাপে কাম কৰে। তাৰপিছত অকণমান বহলাই দিব, অৰ্থাৎ কোনো এটা সামগ্ৰী ক্ৰয় কৰিবলৈ হ'লে সেই সামগ্ৰী বিনিময়ত বিনিময়ৰ মাধ্যম হিচাপে মুদ্ৰা সকলোৱে গ্ৰহণ কৰে। কাৰণ মুদ্ৰাৰ কি আছে? সাধাৰণ গ্ৰহণযোগ্যতা আছে। সেই কথাটো লিখিব। মই পাৰ্ট ওৱানত ধুনীয়াকৈ কৈছোঁ, তাতো চাই ল'ব। মই জাষ্ট থুলমূলকৈ এনচাৰবিলাক কৈ দিছোঁ। ইয়াত পাৰ্ট ওৱানত ইয়াত ধুনীয়াকৈ মই বৰ্ণনা কৰি থোৱা আছে, আপোনালোকে এবাৰ চাই লওক। ছেকেণ্ড কি আছে? মুদ্ৰাই সা সামগ্ৰীৰ মূল্যৰ মাপকাঠি হিচাপে কাৰ্য সম্পাদন কৰে। আৰু ইয়াতো বহলাই লিখিব লাগিব সকলো। ইয়াত কি কৈছে? সকলো আৰ্থিক সামগ্ৰীৰ মূল্য আছে, মুক্ত সামগ্ৰীৰহে মূল্য নাথাকে। আমি সেৱন কৰা বতাহ, সূৰ্যৰ ৰশ্মি, নৈৰ পানী ইত্যাদিৰ বাবে মূল্য দিব নালাগে। যিবোৰ সামগ্ৰী বজাৰত বেচা কিনা হয় সেইবোৰ সামগ্ৰীৰ মূল্য আছে। মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা সামগ্ৰীৰ বিনিময় মূল্যই হ'ল সামগ্ৰীটোৰ দাম। মুদ্ৰা সামগ্ৰীৰ মূল্যৰ উমৈহতীয়া মাপকাঠি, কাৰণ ই আৰ্থিক সামগ্ৰীৰ মূল্য মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা হয়। এইটো লিখিলে হ'ল মুদ্ৰা কি লিখিম আমি, যে মুদ্ৰা সামগ্ৰীৰ মূল্যৰ উমৈহতীয়া মাপকাঠি, কাৰণ সকলো আৰ্থিক সামগ্ৰীৰ মূল্য মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা হয়। তৃতীয় ইয়াৰ ফাংচনটো হৈছে, অৰ্থাৎ মুদ্ৰাৰ কাৰ্যৰ তিনি নম্বৰ কাৰ্যটো ইয়াত কি হৈছে, মুদ্ৰাই কি কৰে? স্থগিত দেনা পাওনৰ মানদণ্ড হিচাপে কাৰ্য সম্পাদন কৰে। কিছুমান সামগ্ৰী আৰু পৰিসম্পদ বেচা কিনাৰ সময়ত দামটো লগে লগে পৰিশোধ কৰা নহয়। ঋণৰ ক্ষেত্ৰতো ঋণ লওঁতাই ঋণদাতাক ঋণ পৰিশোধ কৰোঁতে সময় লয়। এনেবোৰ ক্ষেত্ৰত ধন আদায় প্ৰক্ৰিয়াটো তৎকালীন নহয়, প্ৰক্ৰিয়াটো স্থগিত কৰি ৰখা হয়। সকলোবোৰ স্থগিত দেনা পাওনাৰ হিচাপ মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা। এইখিনি যথেষ্ট আছে, এইখিনি লিখিব লাগিব, এইখিনি উপযুক্তভাৱে ইয়াত দিয়া আছে। এইটো স্ক্ৰীনশ্বট লৈ ল'ব বা ভিডিঅ'টো পজ কৰি আপোনালোকে লিখি লওক। নেক্সট চাৰি নম্বৰ কি কৈছে, মুদ্ৰাই মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰিব লাগে। চাৰি নম্বৰ কাৰ্য এইটো, মুদ্ৰাই মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদন কৰে। সামগ্ৰী সঞ্চয় কৰি ৰাখিব নোৱাৰি, সামগ্ৰীবোৰ সোনকালে নষ্ট হৈ যায়। বিনিময় প্ৰথাত সেয়েহে সঞ্চয়ৰ ভাণ্ডাৰ নাছিল। বিনিময় প্ৰথাৰ ডাঙৰ বিফলতা হৈছে এইটো, যে সঞ্চয়ৰ যিটো ভাণ্ডাৰ লাগে সেই ভাণ্ডাৰৰ অভাৱ আছিলে। মুদ্ৰা ব্যৱস্থাত মুদ্ৰা সঞ্চয় কৰি ৰাখিব পাৰি আৰু সঞ্চিত মুদ্ৰাৰ প্ৰয়োজন অনুসৰি সামগ্ৰী ক্ৰয় কৰোঁতে ব্যৱহাৰ কৰিব পাৰি। এই অৰ্থত মুদ্ৰা সামগ্ৰীসমূহৰ মূল্যৰ ভাণ্ডাৰ বুলি ক'ব পাৰি। অৰ্থাৎ মুদ্ৰাক কি বুলি কয়? সামগ্ৰীসমূহৰ মূল্যৰ ভাণ্ডাৰ। অৱশ্যে বিশেষ একোটা পৰিস্থিতিত মুদ্ৰাৰ মূল্যৰ স্থিৰতা সম্পূৰ্ণ হেৰাই গ'লে আমি ইয়াৰলৈকে লিখিলে হ'ল মুদ্ৰাৰ কাৰ্যত, এইখিনি অৱশ্যে এইখিনি উল্লেখ কৰাৰ কোনো প্ৰয়োজনে নাই, মূল্যৰ ভাণ্ডাৰ বুলি ক'ব পাৰি ইয়াৰলৈকে লিখিলে হ'ল। আৰু যদি অসুবিধা যদি দেখুৱাবলৈ কয়, মুদ্ৰাই মূল্যৰ ভাণ্ডাৰ হিচাপে থকা কি অসুবিধা আছে বা অসুবিধাটো উল্লেখ কৰা বুলি কয়, তেতিয়া আমি লিখিব লাগিব যে বিশেষ একোটা পৰিস্থিতিত মুদ্ৰাৰ মূল্যৰ স্থিৰতা সম্পূৰ্ণ হেৰাই গ'লে, উদাহৰণস্বৰূপে অভাৱনীয়ভাৱে অবিৰাম
সা সামগ্রীর মূল্য বৃদ্ধি হলে মুদ্রায় সঞ্চয়ের ভাণ্ডার হিসাবে কার্য সম্পাদন করব নারিব। তেনে পরিস্থিতি সাধারণতে সোণ বা ভূমি বা অন্য পরিসম্পদে সঞ্চয়ের ভাণ্ডার হয়ে পড়ব। এইখিনি আসলে চারিটা কার্য আর মুদ্রার কার্যাবলী লিখা বা মুদ্রার কার্যসমূহ বর্ণনা করা বলে কলে আমি এইখানে লিখিলে যথেষ্ট হয়ে যাব, এইখানে মোস্ট ইম্পর্টেন্ট হয়। তারপিছত কি আছে যে বিনিময় প্রথার অসুবিধাবর মুদ্রা কেনে আঁতর করেছে, এই চারিটা কার্যরপরা আমি সেইখানে বনায় লিখব। সো পিছরটো কোয়েশন যদি কৈছে মুদ্রা কেনে বিনিময় প্রথার অসুবিধাবর আঁতর করে সেই ডাইরেক্টলি কোনো কিতাবত নাই, মই সেইখানে কৈ দিছো, আপনাদের শুনি যাওক আর লিখি যাওক, ভিডিওটা পজ করে লব প্রয়োজন হলে। সো লিখিব, বিনিময় প্রথার এটা প্রধান দুর্বলতা হল অভাবর সংগতিহীনতা। মানুষের অভাবর মিল থাকিলেহে বিনিময় প্রথার জড়িয়ে লেনদেনের সমাধা করব পারি। মুদ্রায় এই দুর্বলতা নোহা করেছে কিয়নো অভাবর মিল না থাকলেও মুদ্রার জড়িয়ে লেনদেন করব পারি। বিনিময় প্রথাত কোনো নির্ভরশীল মাপকাঠি নাছিল, মুদ্রায় এই সমস্যাও নোহা করেছে। বিনিময় প্রথাত সামগ্রী সমূহ বিভাজন করব নোৱাৰে। মুদ্রা বিভাজনীয় বাবে মুদ্রার মানত সামগ্রী সমূহ বিভাজন করব পারি। মূল্যর ভঁড়াল হিসাবেও মুদ্রায় কার্য সম্পাদন করে, কিন্তু বিনিময় প্রথাত সামগ্রী সমূহে মূল্যর ভঁড়াল হিসাবে কার্য সম্পাদন করবা নাছিল। তদুপরি বিনিময় প্রথাত সামগ্রী সমূহ সরবরাহর ক্ষেত্রত সমস্যা দেখা দিছিল, মুদ্রায় এই সমস্যাও দূর করেছে। গতি এইখিনি আসলে কি যেখানে মই এটা কলো এইখিনি হয়েছে বিনিময় প্রথার অসুবিধা সমূহ যুর মুদ্রায় আঁতর করেছে। এনেকে লিখি দিব ধুনিয়াকে আর সেয়া হয়ে যাব। সেইখানে লিখিলে ধুনিয়াকে শুনে লব, ভিডিওটি রিপিট করে লব প্রয়োজন হলে। সো ফ্রেন্ডস, এইটো আসলে কোয়েশন এনসার সমূহ থার্ড চ্যাপ্টার গোটে কোয়েশন এনসার সমূহ ইয়াত মই ইনক্লুড করেছো। আর যদি কিবা কোয়েশন এনসার থাকিল তেতিয়া আপোনালোকে কমেন্টত জানাবো, নিশ্চয় নেক্সট পার্টত উল্লেখ করিম সেইখানে। আর মোর ফালৰ পৰা থার্ড লেসন যেটা হয়েছে থার্ড লেসনের সকলবোৰ পার্ট সমাপ্ত হয়েছে, অর্থাৎ থার্ড লেসনটো কমপ্লিট করেছো। এতিয়া নেক্সট আমার ভিডিও সমূহ ফোর্থ লেসনের পাম, চারি নম্বর লেসনত যি আছে সেইখানে আমি আলোচনা করিম। আর আশা করছো ভিডিওটা আপনাদের ভাল পাইছে, যদি ভাল পাইছে লাইক করবলে নাপাহরিব, লগতে নিজের বন্ধুবর্গ আর সহপাঠীর মাজত ভিডিওটো শেয়ার করিব যাতে সকলে ভিডিওটো পায়। আর ভিডিওটো ভিউজবিলাক আহিবৰ কাৰণে আৰু লগতে আপোনালোকৰ যিবিলাক লাইক আছে লাইকসমূহ প্ৰেছ কৰিবলৈ নাপাহৰিব। ভিডিঅ' যেতিয়া চাই আপোনালোকৰ শেষ হৈ যায় লাইকবিলাক প্ৰেছ নকৰে প্ৰায়, আপোনালোকে লাইকটো প্ৰেছ কৰি দিব, কাৰণ লাইক প্ৰেছ কৰিলে ইউটিউবে বাৰে বাৰে ভিডিঅ'টো ৰিকমেণ্ড কৰিব। গতিকে সেই ৰিকমেণ্ডেশ্যন পাবৰ কাৰণে আপোনালোকৰ লাইকৰ অত্যন্ত প্ৰয়োজন আছে। সো সদশেষত সকলোকে ধন্যবাদ জনালোঁ।